এটা হৈছে আমাৰ আপোনালোকে জানে যে গ্ৰেড 3 গ্ৰেড 4ৰ নিযুক্তিৰ প্ৰক্ৰিয়াটা চলি আছে এমপ্লয়মেন্ট এক্সচেঞ্জটো পোৰ্টেলত হৈ থাকে কাৰণে যাৰ আধাৰ নাই তেওঁলোকে এমপ্লয়মেন্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেচন নম্বৰ ল'ব পৰা নাছিল গতিকে আধাৰ নথকা যুৱক যুৱতীসকলে এতিয়াৰ পৰা মেনুৱেলি এমপ্লয়মেন্ট এক্সচেঞ্জৰ পৰা চাৰ্টিফিকেট ল'ব পাৰিব যাতে নিৰ্ধাৰিত সময়ত তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ ইণ্টাৰভিউত তেওঁলোকে আবেদন কৰিব পাৰে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী চূড়ান্ত পৰীক্ষাৰ ফলাফল আমি খুব কম দিনৰ ভিতৰত মানে এনি ডে বুলি ক'ব পাৰে খুব কম দিনৰ ভিতৰতে আমি ঘোষণা কৰিম আৰু এতিয়ালৈকে আমি বানপানীৰ কাৰণে কোনো বিশেষ আমি ব্যৱস্থা আমি কেনচেল কৰা নাই কিন্তু যি যি ইণ্টাৰভিউ আছে পৰীক্ষা আছে যিহেতু বৰাক উপত্যকাৰ পৰা মানুহ এটা আহিব নোৱাৰিব হোজাইৰ পৰা মানুহ আহিব নোৱাৰিব গতিকে ৰাজ্য চৰকাৰৰ ইণ্টাৰভিউ পৰীক্ষা আদিক আমি ৰিচিডিউল কৰিব কৈছোঁ কিন্তু গুণোৎসৱ ৰিচিডিউল কৰাৰ কথাটো অহা নাই কাৰণ সেই গুণোৎসৱ জিলাবিলাকত এতিয়ালৈকে বানপানীৰ বিশেষ প্ৰভাৱ পৰা নাই বা যদিও প্ৰভাৱ পৰিছে আমি ভাবোঁ তথাপিতো নিয়াৰিকৈ গুণোৎসৱ হৈ যাব যিহেতু আমি এতিয়াও শ্ৰেণীসমূহ বাতিল কৰা নাই কিন্তু পৰীক্ষাসমূহ আমি য'ত য'ত পৰীক্ষা আছে তেওঁলোকক আমি ৰিচিডিউল কৰিব কৈছোঁ।